মই আজি আপোনালোকৰ ওচৰত ৰঙালাও পকৰি লৈছোঁ। ৰঙালাও পকৰি কেনেকৈনো বনাই আপোনালোকক দেখাম। এইখিনি মই ৰঙালাও পাতলকৈ কাটি লৈছোঁ। ইমানো পাতল নহয়, চব দীঘল দীঘলকৈ কাটি লৈছোঁ। আৰু ইয়াত মই মচুৰ দাইল লৈছোঁ। মচুৰ দাইল একাপ লৈছোঁ। মচুৰ দাইলখিনি তিয়াই মই কোমলাই থৈছিলোঁ, ভালকৈ পিচি ল'ম। আৰু ইয়াত মই বেচন 2 চামুচ লৈছোঁ আৰু বেকিং পাউডাৰ আধা চামুচ দিম। আগে মই মচুৰ দাইলখিনি পিচি লওঁ, তাৰপিছত দেখাই আছোঁ। মই এতিয়া ৰঙালাওখিনি নিমখ দিম। নিমখ সানি অলপ দেৰি 5 মিনিটমান থৈ দিম। আপুনি জোখ পৰিমাণ হিচাপে নিমখটো দি ল'ব আৰু নিমখটো দি আপোনালোকে সানি কিনে 5 মিনিটমান থৈ দিব। মই যিখিনি মচুৰ দাইল লৈছিলোঁ মই পিচি ল'লোঁ। ইমান ভালকৈ নিপিচিলেও হ'ব। ইয়াত এতিয়া মই নিমখ দিম। নিমখটো জোখ পৰিমাণ হিচাপে দি ল'ব। মই এতিয়া ৰংগুড়া দিম। ৰংগুড়া আধা চামুচ, বেচন 2 চামুচ, আধা চামুচমান বেকিং পাউডাৰ। মই ইয়াত এতিয়া অলপ পানী দি ভালকৈ মিহলাই ল'ম। কম কমকৈ দি ল'ব আপুনি। আপুনি ইয়াত জ্বলা খাই যদি জ্বলাও দিব পাৰে, জলকীয়া গুড়ি দি ল'ব পাৰে। মই ইয়াত জলকীয়া গুড়ি নাই দিয়া। ইয়াত মই আৰু অলপ পানী দিম। দি কেনে ভালকৈ মিহলাই দিম। মই মিশ্ৰণখিনি ভালকৈ মিহলাই আছোঁ। মই ইয়াত মচুৰ দাইল দিছোঁ। মচুৰ দাইল দিলে অলপ মচমচীয়া হয়। বেচনটো কম দিছোঁ। মচুৰ দাইল মই 2 কাপ দিছোঁ। বেচন 2 চামুচ দিছোঁ। এচক মোৰ হৈ আহিছে। কেৰাহীখন গৰম হৈ আছে। কেৰাহীখনত মই তেল দিম। মই মিঠাতেল দিছোঁ, হয়তো আপুনি ৰিফাইন তেলো দিব পাৰে। মোৰ কেৰাহীত থকা তেলখিনি গৰম হৈ গ'ল। আৰু যিখিনি মই ৰঙালাও 5 মিনিটত নিমখ সানি থৈ দিছিলোঁ 5 মিনিটমান, সেইখিনি হৈ গ'ল। এতিয়া মই ভাজিব পাৰোঁ ৰঙালাওখিনি। ইয়াত মই দাইলখিনি লগাই, বেচন আৰু দাইলখিনি লগাই মই তেলৰ ওপৰত দি দিম ৰঙালাও পিচ। এক চাইডৰ ভালকৈ মই সিজিব দিম। আৰু চব ধুনীয়াকৈ পকৰিটো ফুলি আহিছে। অলপ গেছটো কম কৰি মিডিয়ামত কৰি আপুনি ভালকৈ অলপ সিজাব, তেতিয়াহে ৰঙালাওৰ ভিতৰটো সিজিব। এতিয়া এক চাইডে সিজি গ'ল আৰু উলটিয়াই দিম। মোৰ ৰঙালাও পকৰিটো সিজি গ'ল। এতিয়া মই নমাই ল'ম। চব ৰঙচুৱা হৈছে। ইয়াত মই আৰু 2ডোখৰ দিম। উল্টাই দিম। এক চাইডে সিজি গ'ল। মোৰ এতিয়া ৰঙালাও পকৰিটো হৈ আহিছে। মই নমাই ল'ম এইটো। ৰঙালাওডোখৰত দাইলটো ভালকৈ লগাই ল'ব। মই
এতিয়া উল্টিয়াই দিম লটাই দিম আৰু এক সাইডে সিজিব দিম এইটো সাইডে সিজি গল মই নমাই লম ইয়াছো কিমান ধুনীয়া পকৰি এইখিনি হৈ লেয়াছো কি ধুনীয়া হৈছে আৰু ভিতৰটো বৰ ধুনীয়াকৈ সিজিছে চাব পাৰে এইয়াছো ৰঙলাটো ইমান ধুনীয়াকৈ সিজি আহিছে দিছে এইটো একেবাৰে সিজি গৈছে এইটো চব খুব টেষ্টি হয় এবাৰ ট্ৰাই কৰি চাব আৰু যদি ভাল লাগে মোক চেনেলটো সাবস্ক্ৰাইব কৰি দিব